পাহাৰত গৰুঘাট অৰুণাচল প্ৰদেশৰ দেওমালীৰ সৌচ পাহাৰত নামঘৰ হ'ব। খ্ৰীষ্টান ধৰ্মৰ আগ্ৰাসনৰ বিপৰীতে অৰুণাচলত বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ হ'ব। অসম চৰকাৰৰ উদ্যোগত দেওমালীৰ সৌচ পাহাৰত প্ৰতিষ্ঠা হ'ল নামঘৰৰ আধাৰশিলা। অসম চৰকাৰৰ 2 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব নামঘৰ। আজি ডিব্ৰুগড় জিলাৰ উপায়ুক্ত আৰু আমি সকলোৱে মিলি আমি আধাৰশিলা কৰিলোঁ আৰু আশা কৰোঁ যে আগন্তুক সময়ত এই নামঘৰটো হৈ উঠিব। আৰু অসম অৰুণাচলৰ যি ভাতৃত্ব ৰিলেশ্যনৰ যি এটা আমি গাথা সদায় কৈ যাওঁ, মই ভাবোঁ এই কথাষাৰ আমি আগৰ বহুত প্ৰজন্ম আমি লৈ যাব পাৰিম। কাৰণ সকলোৱে দেখা পাব যে অসম চৰকাৰৰ নিজৰ চৰকাৰী পইচা অৰুণাচল প্ৰদেশৰ মাটিত নামঘৰ এটা বনাইছে। মই ভাবোঁ এইটো এটা ডাঙৰ মেছেজ যে আমি ডিব্ৰুগড় দেওমালী বা অসম অৰুণাচলৰ এই ৰিলেশ্যনৰ মাজত বহুতে চেষ্টা কৰে। নাহৰকটীয়াৰ মেৰ বিলৰ শ্ৰী শ্ৰী বাৰেঘৰ চলিহা সত্ৰ আৰু অৰুণাচলৰ দেওমালীৰ নামচাং বস্তিৰ তত্বাৱধানত নিৰ্মাণ হ'বলগীয়া এই নামঘৰৰ শুকুৰবাৰে আধাৰশিলা স্থাপন কৰা হয়। অৰুণাচল চৰকাৰৰ জলসম্পদ বিভাগৰ কেবিনেট মন্ত্ৰী ৱাংকি লোৱাঙৰ উপস্থিতিত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে আনুষ্ঠানিকভাৱে এই নামঘৰৰ আধাৰশিলা স্থাপন কৰে। যেতিয়া অৰুণাচলে নাছিলে, নেফায়ে নাছিলে, এইটো তাৰ আগৰ পৰাই আমাৰ ইয়াত ধৰ্ম মানুহে ৰিয়েলাইজ কৰা হয় আৰু হৰণ লোৱা হয় বাৰগড়ীয় সত্ৰৰ পৰা। সেইকাৰণে ইমান পুৰণা যুগৰ পৰা ধৰ্ম লোৱাটো কেনেকুৱা ইমান পটককৈ এৰিব হ'ব পাৰে? অন্য বেলেগ ডিষ্ট্ৰিক্টত মানে লৈ পোৱা নাই যিকোনো ধৰ্ম। সেইকাৰণে তেখেতসকলে অন্য ধৰ্ম ল'বলৈ অলপ সহজ হৈছে হ'ব। অৰুণাচলৰ নক্তে জনগোষ্ঠীৰ ৰাজপৰিয়ালে দান কৰা 3.5 বিঘা ভূমিত নিৰ্মাণ কৰা হ'ব এই নামঘৰ। নামঘৰৰ লগতে নিৰ্মাণ কৰা হ'ব এক অত্যাধুনিক গেষ্ট হাউচ, আটক ধুনীয়া তোৰণ, চাৰিসীমাৰ পকী দেৱাল, সত্ৰাধিকাৰৰ বাবে কক্ষ, নামঘৰীয়া জিৰণি গৃহৰ লগতে স্থাপন কৰা হ'ব পাহাৰ ভৈয়ামৰ সমন্বয়ৰ প্ৰতীক শ্ৰী ৰাম আটানগাৰ নৰোত্তমৰ প্ৰতিমূৰ্তি। পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ এনাজৰীডাল অধিক কটকটীয়া কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে গ্ৰহণ কৰা পদক্ষেপক অৰুণাচলবাসীয়ে প্ৰশংসা কৰিছে। দেওমালীৰ পৰা উৎপল চলিহা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।